ফ্ৰেণ্ডছ তামাম ৰেচিপি এটা বনাব গৈ আছোঁ আজি তামাম ৰেচিপি আপোনালোকে ভিডিঅ'টো চাব খালি পালক পৰঠা আৰু ৰঙালাও ভাজি পামকিন ফ্ৰাই কেনেকৈ বনাম গ্ৰীণ পৰঠা তো আপোনালোকে ভিডিঅ'টো চাই যাওক মই এতিয়া যাওঁ পালেং শাক চাফা কৰিবলৈ চ' পালেং শাক আনিছোঁ মই 3 মুঠি এই পালেং শাক 3 মুঠি মই এতিয়া চাফা কৰিম চাওক এই শাকটো মই লৈছোঁ এনেকৈ চাফা কৰিবৰ কাৰণে চাফা কৰি লৈ ইয়াক ধুনীয়াকৈ মই মিক্সিত পিচি ল'ম চাওক এনেকৈ মিক্সিত মই গোটেইখিনি দিম সৰু সৰুকৈ কুটি লৈ দিব লাগে মিক্সিত তেতিয়া ভাল হয় পিচিবৰ কাৰণে সোনকালে হয় সো এনেকৈ মই ধুনীয়াকৈ গোটেইখিনি এনেদৰে পিচি উলিয়াইছোঁ ইমানখিনি মই পিচি উলিয়াইছোঁ এতিয়া মই আটা ল'ম মই আটা লৈছোঁ 2 বাটি আটা লৈছোঁ আৰু ইয়াতে মই এই পালেং শাক পিছা ইয়াতে দি দিম পানী ইউজ নকৰোঁ এই পালেং শাকৰ যি পিচি লৈছোঁ সেইখিনিৰে আটাটো গুলি ল'ম ইয়াত মছলা দিম অকমান মছলা বেলেগ নাই জিৰাৰ গুড়া আৰু ধনিয়া গুড়া জিৰাৰ গুড়া ধনিয়াৰ গুড়া ধনিয়া পাউডাৰ এতিয়া ইয়াক ধুনীয়াকৈ মিক্স কৰিব লাগিব এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব এতিয়া নিমখ মই আগতে দি দিলোঁ সেইটো ৰেকৰ্ড কৰা নহ'ল বাৰু তো সোৱাদ অনুযায়ী নিমখ দিব লাগে বহুত বেছি নিমখো দিব নালাগে এনেকৈ ধুনীয়াকৈ মই গুলি এনেকুৱাকৈ ৰেডি কৰি লৈছোঁ চাওক কিমান ধুনীয়া আছে দেখিবৰ কাৰণে গ্ৰীণ বহুত হেলথি হয় বহুত টেষ্টি হয় চাই থাকক ভিডিঅ'টো শেষলৈ চাওক মিছ নকৰিব কাৰণ আপোনালোকে এনেকৈ বনাব পাৰিব খুব সহজ খুব কম সময়ত হয় আৰু বহুত হেলথি হয় চাওক ধুনীয়া হৈছে ধুনীয়া সফট হৈছে একেবাৰে এতিয়া ইয়াক 10 মিনিটৰ কাৰণে ঢাকি ৰাখিব পাৰে মই কিছু সময় ঢাকি ৰাখিলোঁ ইয়াক এতিয়া মই ৰঙালাও কুটিম ৰঙালাও চাফা কৰি লৈছোঁ এনেকৈ ৰঙালাওটো চাফা কৰি ৰঙালাও কুটি ল'ব লাগিব সৰু সৰুকৈ তো চাওক আপোনালোকে ভিডিঅ'টো কেনেকুৱা হয় আৰু চেনেলটো যদি নতুনকৈ চাইছে তেনেহ'লে সাবস্ক্ৰাইব কৰি ৰাখি বেল আইকনটো অল কৰি ৰাখিব ইয়াৰ পিছৰ যিবিলাক ভিডিঅ' বনাও তাৰ নটিফিকেশ্যনবিলাক অটোমেটিক্যালি পাব আৰু ফাৰ্ষ্ট আপোনালোকে পাব সেই কাৰণে বেল আইকনটো অল কৰি ৰাখিব লগতে লাইক কমেন্ট কৰি জনাব কেনেকুৱা পাইছে ভিডিঅ'বোৰ এনেকৈ গোটেইখিনি কুটি ল'ব লাগিব সো মই এনেকৈ কুটি ল'ম গোটেইখিনি এতিয়া মই কেৰাহী বহাইছোঁ একফালে কেৰাহীত এনেকৈ তেল দি দিলোঁ মই অকমান ৰিফাইন বেছি দিব নালাগে অকমান দিলেই হয় বহুত বেছি তেল খাই কোলেষ্ট্ৰল বঢ়াৱাৰ কোনো দৰকাৰ নাই গতিকে কম তেলতে বেষ্ট এয়া জিৰা আৰু শুকান জ্বালা দি দিছোঁ মই পাঁচফোৰণ আৰু শুকান জলকীয়া এতিয়া ইয়াতে দিম মই কেঁচা মটৰ কেইটামান মই কেঁচা মটৰ চেলাই থৈছোঁ এয়া কেঁচা মটৰখিনি দিম মই ইয়াক অকমান ফ্ৰাই কৰিব লাগিব তাৰ কাৰণে মই অকমান সময় ঢাকনি লগাই দিম 1 মিনিটৰ কাৰণে বেছি নহয় এনেকৈ ঢাকনি লগাই ৰাখিছোঁ এতিয়া মই চাম আৰু চাওক হৈছে মটৰ সিজি গৈছে মটৰ সিজোতে বেছি সময় নালাগে এতিয়া মই ইয়াতে দিম বিলাহী দিছোঁ আৰু অকমান জিৰা গুড়ি ধনিয়া গুড়ি সেইখিনি দিছোঁ এতিয়া এনেকৈ ইয়াক লৰাই থাকিব লাগিব আৰু বিলাহীটো সিজিব লাগিব সেইটোৰ কাৰণে অকমান সময় আকৌ ঢাকনি লগাই দিওঁ চাওক এনেকৈ ঢাকনি লগাই দিছোঁ অকমান সময়ৰ কাৰণে এতিয়া ঢাকনি গুচাই চালোঁ মই চাওক ধুনীয়াকৈ সিজি গৈছে বিলাহী ধুনীয়াকৈ সিজি গৈছে গলি গৈছে
এতিয়া ইয়াতে লাওখিনি দিব লাগিব, ৰঙালাও যি কুটিছিলোঁ সেইখিনি এতিয়া মই ইয়াতে দি ফ্ৰাই কৰিম। বেছি সময় নালাগে ৰঙালাও সিজিবৰ কাৰণে, খুব কম সময়তে হয়। অকণমান সময় লৰাই থাকিলে হৈ যায়, সৰু সৰুকৈ কুটিছোঁ যিহেতু। চাওক ই হৈয়ে গ'ল অলমষ্ট। এতিয়া মই আটা মাৰি থৈ দিছিলোঁ, এতিয়া মই সৰু সৰুকৈ এনেকৈ কাটি থৈ দিছোঁ পৰঠাৰ হিচাপত, আৰু এতিয়া ইয়াক বেলিব লাগিব। চাওচোন কিমানটা হয় লাড্ডু, 10টা লাড্ডু হৈ যাব। 9টা হৈছিল আৰু মোৰ। চাওক এতিয়া মই ইয়াক বেলি ল'ম ধুনীয়াকৈ। চ' প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি বেল আইকনটো অল কৰি ৰাখিব। আপোনালোকৰ ছাপৰ্ট পালে এই ভিডিঅ'বিলাক বনাবৰ মন যায়, ভাল লাগে। চ' কমেণ্ট কৰিব, লাইক কৰিব, ফ্ৰেণ্ড চাৰ্কুলৰ মাজত শ্বেয়াৰ কৰি দিব চেনেলটো। চ' এনেকৈ মই বেলি লৈছোঁ ধুনীয়াকৈ। এতিয়া টাৱা বহাই দিছোঁ, গৰম হৈছে টাৱা। চাওক দেখিবৰ কাৰণে কিমান ধুনীয়া হৈছে, গ্ৰীণ গ্ৰীণ। একেবাৰে তেলত ডুবাই ভাজিব নালাগে, অকণমান চামুচেৰে তেল ঘঁহি দিলেই হৈ গ'ল। গ্ৰীণ পৰঠাই তেল বেছি নাখায়, এনেই নৰ্মেলকৈ পুৰিলে যিমান তেল ইউজ হয় ইয়াত খুব কম তেলত হয়। চাওক কিমান ধুনীয়া হৈছে দেখিবৰ কাৰণে, বহুত ধুনীয়া, বহুত কম সময়ত হয়, বেছি সময় নালাগে বনাওঁতে, তেল বেছি নালাগে, বহুত টেষ্টি হয়। চ' ফ্ৰেণ্ডছ এনেকৈ এটা এটাকৈ মোৰ গোটেইখিনি পৰঠা বনোৱা হৈ গ'ল। চাওক মই থাল এখনত উলিয়াই আনিছোঁ গোটেইকেইটা পৰঠা, কিমান ধুনীয়া হৈছে দেখিবৰ কাৰণে। এতিয়া মই নিজে খাবৰ কাৰণে প্লেট এখনত ৰেডি কৰি লৈছোঁ। চাওক এইটো ৰঙালাও ভাজি, লগত চাটনি এটা আছে, ধনিয়াৰ চাটনি, ধনিয়া আৰু বুটৰ দালিৰ চাটনি। চ' এতিয়া এনেকৈ মই খাওঁ, আৰু আপোনালোকে কেনেকুৱা হৈছে ভিডিঅ'টি, পৰঠা বনোৱাত কেনেকুৱা হ'ল সেইটো কমেণ্ট কৰি জনাব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, বেল আইকনটো অল কৰি ৰাখিব। থেংক ইউ ভিডিঅ'টি চোৱাৰ কাৰণে সকলোকে আকৌ এবাৰ ধন্যবাদ।